চলচ্চিত্র জগতত এতিয়া RRRৰ বতাহ আলিয়া ভাটে আঁতৰালে RRRৰ সকলো পোষ্ট এছ এছ ৰাজামৌলীৰ সৈতে মতবিৰোধ নেকি আলিয়া ভাটৰ বাহুবলীৰ পিছতে ভাৰতৰ ছবি জগতত খলকনিৰ সৃষ্টি কৰা দক্ষিণৰ ছবিখনেই হৈছে RRR ভাৰতৰ বাহিৰেও সকলোতে মিলাই মুঠ 10,000টা ছবি গৃহত বৰ্তমান হাউচফুল RRRৰ বাবে ছবিখনৰ পৰিচালক এছ এছ ৰাজামৌলীয়ে বৰ্তমানলৈকে মুঠ 12খন ছবিহে পৰিচালনা কৰিছে কিন্তু আটাইকেইখনেই বক্স অফিচ অথবা জনতাৰ দৃষ্টিত ছুপাৰহিট ছবি বৰ্তমান দক্ষিণৰ আৰু বলিউডৰ জনপ্ৰিয় অভিনেতা এন টি আৰ ৰাম চৰণ অজয় দেৱগন আলিয়া ভাট বা আন বহুকেইজন ছুপাৰষ্টাৰক লৈ নিৰ্মাণ কৰা RRRৰে মুক্তিৰ 6টা দিনতে প্ৰায় 80 কোটি টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে কিন্তু পৰিচালক এছ এছ ৰাজামৌলীৰ সৈতে কি মতবিৰোধ হ'ল আলিয়া ভাটৰ নিজৰ ইনষ্টাগ্ৰাম একাউণ্টৰ পৰা RRRৰ সম্পৰ্কীয় সকলো পোষ্টে আঁতৰাই পেলালে আলিয়া ভাটে জানিব পৰা মতে চিনেমাখনত আলিয়াৰ বহু দৃশ্য কটাই মাত্ৰ কেইটামান দৃশ্যহে সন্নিৱিষ্ট কৰা হৈছে আলিয়াই বলিউডৰ লগতে দক্ষিণৰ ছবি জগততো নিজৰ এটা পৰিচয় ৰাখিব বিচাৰিছিল কিন্তু এই আশাত কিছু শতাংশ হ'লেও চেঁচা পানী ঢালিলে এছ এছ ৰাজামৌলীয়ে কেৱল দৃশ্যই নহয় পৰিচালক ৰাজামৌলীয়ে RRRৰ পৰা আঁতৰালে আলিয়াৰ কণ্ঠও মূলত তেলেগু ভাষাত নিৰ্মিত এই ছবিখনৰ বাবে আলিয়াই তেলেগু ভাষা শিকিছিল আৰু RRRৰ বাবেও তেলেগু ভাষাতে ডাবিঙো কৰিছিল কিন্তু পৰিচালক ৰাজামৌলীয়ে আলিয়াৰ কণ্ঠৰ সলনি অন্য এগৰাকীৰ কণ্ঠ সন্নিৱিষ্ট কৰে চিনেমাখনত বহুতে মন্তব্য কৰিছে যে ৰাজামৌলীয়ে বলিউডত ছবিখনে জনপ্ৰিয়তা লাভ কৰাৰ উদ্দেশ্যৰে আলিয়া আৰু অজয় দেৱগণক RRRত অভিনয় কৰোৱায় এই চিনেমাখনত অভিনয় কৰাৰ বাবদ আলিয়াই লাভ কৰে 9 কোটি টকা আৰু অজয় দেৱগণে লাভ কৰে 20 কোটি টকা RRRত যিমান গুৰুত্ব পাব লাগিছিল আলিয়া ভাটৰ মতে সেয়া পাইছে কেৱল এন টি আৰ আৰু ৰাম চৰণে আৰু তাৰ বাবে আলিয়াই আঁতৰাই দিছে RRRৰ সম্পৰ্কীয় সকলো পোষ্ট এই সন্দৰ্ভত সঠিক কাৰণ এতিয়াও জানিব পৰা হোৱা নাই এয়া মাত্ৰ অনুৰাগীসকলৰ সন্দেহ নিউজ ডেস্ক টিএনএল নিউজ কবিতা প্ৰেমীসকলৰ বাবে এটা নতুন খবৰ আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক